আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া কেচি দাস কমাৰ্চ কলেজত যিসকল ষ্টুডেণ্টে পিজি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে গতিকে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম যে কেচি দাস কমাৰ্চ কলেজৰ মেৰিট লিষ্টটো কেনেকৈ ডাউনলোড কৰিব বা ইয়াতে কি গাইডলাইন্স দিয়া হৈছে কি কোৱা হৈছে গোটেইখিনি আলোচনা কৰিম লগতে আৰু তাতে এডমিশ্যন ফিজ সিট সম্বন্ধেও আলোচনা কৰিবলৈ গৈ আছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া সকলো নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা হৈছে কেচি দাস কমাৰ্চ কলেজৰ অফিচিয়েল ৱেবছাইট ইয়াতে আহিলে আপোনালোকে ইয়াতে দেখা পাব টপ নিউজ বুলি এইবিলাক সোঁফালৰ পৰা বাওঁফাললৈকে গৈ আছে আৰু ইয়াতে ফাৰ্ষ্টতে আহি আপোনালোকে পাব যেটো মেৰিট লিষ্ট সেয়া দেখা পাব মই আকৌ দেখুৱাই আছোঁ চাওক এতিয়া আহিছে এম.কম ফাৰ্ষ্ট ছেমিষ্টাৰ জি.ইউ ৱেইটিং লিষ্ট তাৰপিছত পাব এম.কম ফাৰ্ষ্ট ছেমিষ্টাৰ জি.ইউ মেৰিট লিষ্ট চ' মই মেৰিট লিষ্টটো প্ৰথমতে ডাউনলোড কৰি আপোনালোকক দেখুৱাই আছোঁ যে মেৰিট লিষ্টত কাৰ নাম আছে চ' এয়া হ'ল এম.কম ফাৰ্ষ্ট ছেমিষ্টাৰ মেৰিট লিষ্ট আৰু এডমিশ্যনৰ ডেট দিয়া আছে 18 আগষ্ট 2021 এডমিশ্যন টাইমটো 11 AM আৰু বাকীখিনি আলোচনা কৰাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম মই মোৰ ব্লগ চেনেলত নতুন ব্লগ এটা আপলোড কৰিছোঁ আপোনালোকে যদি চোৱা নাই সেইটো ভিডিঅ' চাই ল'ব লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাব নাইবা এইটো ভিডিঅ'ৰ ফাৰ্ষ্ট কমেণ্টত পিন কৰি দিয়া আছে তাৰ পৰা চাই ল'ব যদি ব্লগটো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ আহিবলৈ অনুৰোধ জনালোঁ এতিয়া চাওক এতিয়া জেনেৰেল মেৰিট লিষ্ট প্ৰথমতে নাম আছে পিয়ুষ সিং তাৰপিছত নাম আছে প্ৰিয়ংকা ৰয় পংকিম এম চাংমা অৰিজিত ভৰদ্বাজ সুস্মিতা দাস মাফিদুল আলী আহমেদ সোণালী সাহা নিকুঞ্জ শৰ্মা এনেকৈ নামবিলাক পাব তো তাৰপিছত তলত দিয়া আছে এইচ.চি. মেৰিট লিষ্ট এইচ.চি. মেৰিট লিষ্টৰ প্ৰথমতে নাম আছে গৌৰৱ দাস পায়েল দাস এনেকৈ পাব এছ.টি.পি. মেৰিট লিষ্টত নাম আছে অনামিকা বসুমতাৰী বৰ্ণালী ৰাভা তাৰপিছত আৰু নাম আছে এছ.টি.এইচৰ প্ৰথমে নাম আছে কেডাকলু সুন্মিত দীপচুচা এনেকৈ নামবিলাক পাব আৰু অ.বি.চি. মেৰিট লিষ্টত নাম আছে প্ৰাজনা হাজৰিকা ডেইজি বৰালী এনেকৈ নামবিলাক পাব ই.ডব্লিউ.এছৰ মেৰিট লিষ্টৰ প্ৰথমতে নাম আছে চম্পক কুমাৰ কলিতা তাৰপিছত হিকমত আলী জ্যোতিষ্মান ডেকা জ্যোতি চৌধুৰী আবু শামা ৰেজৱান আৰিফ ইয়াতে কি এটা নোট দিয়া আছে চাই লওক কেণ্ডিডেটছ আৰ ৰিকুৱাৰ্ড টু কেৰি এ ফ্ৰেছ কপি অফ এপ্লিকেশ্যন ফৰ্ম এলং উইথ দ্য অৰিজিনেল এণ্ড জেৰক্স কপিজ অফ অল ৰিলিভেণ্ট ডকুমেণ্টছ সকলো অৰিজিনেল ডকুমেণ্টছ আৰু জেৰক্স কপি ল'ব লাগিব লগতে কেচি দাস কমাৰ্চ কলেজ যিটো এপ্লাই কৰিছিল সেইটো প্ৰিণ্ট আউট কপিও লৈ যাব যদি কাষ্ট থাকে তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট দিব পাৰিব ইয়াতে লিখিছে দ'জ কেণ্ডিডেটছ হু হেভ নট ইয়েট ছাবমিটেড দেয়াৰ কাষ্ট চাৰ্টিফিকেট আৰ ৰিকুৱাৰ্ড টু কম্পালচৰিলি কেৰি দ্য অৰিজিনেল এণ্ড জেৰক্স কপি অফ দেয়াৰ চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট যদি দিয়া নাছিলে বা দিছিলে কোনো কথা নাই অৰিজিনেল কাষ্ট চাৰ্টিফিকেট লৈ যাব লগতে এখন জেৰক্স কপি লৈ যাব The candidate selected in EWS category need to submit the income and asset certificate in the original issued after August 2021 2021 চনৰ আগষ্ট মাহৰ পিছত ইস্যু কৰা এখন EWS চাৰ্টিফিকেট দিব লাগিব ইয়াতে এইখিনি পোৱা হৈছে এতিয়া চাওক জেনেৰেলৰ অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰ ষ্টুডেণ্টৰ ৱেইটিং লিষ্টটো ডাউনলোড কৰি আপোনালোকক দেখুৱাম তাৰ আগৰ যিটো আছিল সেয়া হ'ল ৱেইটিং লিষ্ট জেনেৰেল ষ্টুডেণ্টসকলৰ কাৰণে যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত পৰিছিল এয়া দেখা পাইছে এম.কম ফাৰ্ষ্ট ছেমিষ্টাৰ জি.ইউ ৱেইটিং লিষ্ট ডেট অফ এডমিশ্যন 18 আগষ্ট ৰাতিপুৱা 10 বজাৰ পৰা আৰু জেনেৰেল ৱেইটিং লিষ্টত প্ৰথমে নাম আছে মুস্কান চেতিয়া সৌৰভ কৰ পাৰবিন ৰহমান সাদিয়া খাতুন এনেকৈ নামবিলাক আপোনালোকে পাব তাৰপিছত ইয়াতে তলত আহিলে আপোনালোকে বাকীবিলাক কেটাগৰীৰ এইচ.চিৰ ৱেইটিং লিষ্ট পাব তাৰপিছত এছ.টি.পিৰ ৱেইটিং লিষ্ট পাব এছ.টি.এইচৰ ৱেইটিং লিষ্ট অ.বি.চিৰ ৱেইটিং লিষ্ট তাৰপিছত আপোনালোকে ইয়াতেও সেই একেই কথাখিনিকে লিখা হৈছে মই ইতিমধ্যে কৈছোঁৱে ইয়াৰ পিছত আহিছোঁ ইয়াৰ পিছৰ যিটো মেৰিট লিষ্ট হ'ল নন জি.ইউ এম.কমৰ কাৰণে অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰত যিবিলাক ষ্টুডেণ্ট আছিল তেওঁলোকৰ কাৰণে প্ৰথমতে মই
মেৰিট লিষ্টটো ডাউনলোড কৰি ল'ম আৰু তাতে দেখুৱাম কাৰ কাৰ নাম আছে। চ' এয়া হ'ল নন জিউ ষ্টুডেণ্ট যিসকলে এম.কমত এডমিশ্যনৰ কাৰণে চিলেক্ট হৈছে, অৰ্থাৎ মেৰিট লিষ্ট আছে, এডমিশ্যন ডেটবিলাকতো গমেই পায়। জেনেৰেল মেৰিট লিষ্টত 9জনৰ নাম আছে। প্ৰথমতে নাম আছে আফচানা বেগম মজুমদাৰ, তাৰপিছত আছে সুপ্ৰবীণ পল চৌধুৰী, এনেকৈ নামবিলাক পাব। SC মেৰিট লিষ্টত এটা আছে প্ৰতীক্ষা দাস, ST Pত আছে ৰিংকি বাগলাৰী, ST Hত আছে বিলগ্ৰাক M চাংমা, OBCত আছে মৈৰাংথেম সিংখেই, তাৰপিছত আছে প্ৰীতি প্ৰজাপতি। তাৰপিছত আপোনালোকক দেখুৱাম আদাৰ ইউনিভাৰ্চিটিৰ এডমিশ্যনৰ ৱেইটিং লিষ্ট। এইটো হ'ল নন জিউ এম.কম ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৱেইটিং লিষ্ট আপোনালোক দেখা পাইছে। জেনেৰেল ৱেইটিঙত আছে পীয়ুষ শৈবাম, চান্নী শৰ্মা, অত্যুজ্জ্বল নেওগ, য়ামবেম ডায়মণ্ড, এনেকৈ নামবিলাক পাব। ST Pৰ ৱেইটিং লিষ্ট দেখা পাইছে। ST Hৰ ৱেইটিং লিষ্ট এটা আছে জুৱেলছ এম মাৰাক। OBCৰ ৱেইটিং লিষ্টত আছে অত্যুজ্জ্বল নেওগ, এনেকৈ দেখা পাইছে। আৰু ইয়াতে নোটটো ইতিমধ্যে মই আলোচনা কৰিছোঁ। চ' এইখিনিয়ে আজিৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ। সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে। লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি।